বিয়া পাতিম, সংসাৰ হ'ব, জীৱনটোক গতি দিম। এটা বয়সৰ পাছত এজন যুৱকৰ মনলৈ অহা স্বাভাৱিক চিন্তা সেয়া। অস্থিৰ সময় জীৱনৰ ঘাট প্ৰতিঘাতে বুজাই তোলে এগৰাকী সংগীৰ প্ৰয়োজনীয়তা। এই যুৱকজনৰো তেনেকুৱাই হৈছিল। জীৱন বাটত হাতত হাত ধৰি আগবাঢ়িম বুলিয়েই এওঁ আৰম্ভ কৰিছিল সংগী বিচাৰ। কিন্তু আন বহুজনৰ দৰে জুৰিয়াৰ দগাঁৱৰ মুকাদিছ আলমো ছিংগল, গাৰ্লফ্ৰেণ্ড নাই। এতিয়া ছোৱালী বিচাৰি প্ৰেম কৰি বিয়া পাতি চাম প্ৰমিছেছ আৰ মিন টু বি কেপ্ট ফৰ এ লাইফ টাইম বুলি পোষ্ট দিয়াৰ সময়ো নাই। সেয়ে এওঁ কাষ চাপিল এজন ঘটকৰ নাম, তেওঁৰ ফাকিৰুল নহয়, ফাৰিকুল ইছলাম। ফাৰিকুলে বোলে ছোৱালীৰ চিন্তা নাই, ধিং ৰূপহী জুৰিয়াৰ ভিতৰত আটাইতকৈ ধুনীয়া ভাল ছোৱালীজনী আপুনি পালে বুলি ধৰি লওক। এওঁৰো মনটো ভাল লাগি গ'ল। ফটো দেখুৱালে ঘটকে, দেখিলেই মৰম লগা এজনী ধুনীয়া ছোৱালী। দৌৰাদৌৰি লাগিল দিন ঠিক কৰিবলৈ। ঘটকে দেখুৱাইছে, ধুনীয়া ছোৱালী দেখুৱাইছে, তাৰপিছত মই বিয়া পাতিবলৈ গৈছোঁ, ছোৱালী পচন্দ হ'ল। ঘৰত তেওঁ কৈ দিলে কথাটো, ছোৱালী চাবলৈও গ'ল। লাজ কৰি কৰি মুখ ঢাকি হ'বলগীয়া দৰাৰ কাষলৈ আহিল ছোৱালী। এওঁ বোলে মুখখন চাওঁ, ফটো এখন উঠাওঁ। পৰিয়াল আৰু ঘটকে কয়, আপোনালোকৰ যদি পচন্দ হৈছে ছোৱালী তেনেহ'লে ফটো উঠাব নালাগে। তেনেকৈ কথাবোৰ থাকি গ'ল। কোভিড লকডাউনৰ বাবে বৰ বেছি যা যোগাৰৰো প্ৰয়োজন নাই। ছোৱালীৰ ঘৰ মেলেকাধিঙত, গাড়ী দুখনমান ঠিক কৰিলে বোলে সৰুকৈ নিকাহখন পঢ়াই কাম ফেৰা কৰি পেলাওঁ। বিয়াৰ আয়োজন, কইনাৰ পিতৃয়ে ক'লে বিয়া হৈয়ে গ'ল, ছোৱালীৰ মুখ নতুন ঘৰলৈ গৈয়ে চাব আৰু। সেইটোও মানি ল'লে এওঁ। কইনালৈ দৰা ঘৰলৈ আহিল, সময়ত দৰা কইনাৰ কাষ চাপিল। উৰণি দাঙি দৰাৰ বুকুৰ পুৰণি, ভৰি তলৰ মাটি কঁপি গ'ল। ফটোত দেখা ছোৱালী বেলেগ, কইনা বেলেগ। মইতো এজনী ছোৱালী দেখাই নাই। এওঁক ঘটকে ফটো দেখুৱাইছিল বেলেগ এজনী ছোৱালীৰ, যিজনী ছোৱালীক এওঁ বিয়া পাতি আনিলে। মইতো এজনী ছোৱালী দেখাই নাই। ফটো দেখুৱাই ঘটকে কৈছিল, ভালকৈ চাই লওক, এনেকুৱা ধুনীয়া ছোৱালী গোটেই অঞ্চলত নাই। কইনা দেখি এওঁ অবাক, মইতো এজনী ছোৱালী দেখাই নাই। উৰণি দাঙিহে প্ৰথম দেখিলে সেইজনী ছোৱালীক, তাৰ আগত মইতো এজনী ছোৱালী দেখাই নাই। ঘটনাটো সেইটো, ঘটকে এওঁক ফটো দেখুৱালে কাৰোবাৰ, ঘৰলৈ নিলে কাৰোবাৰ, বিয়া পাতি দিলে কাৰোবাক। এতিয়া যুৱকজনৰ হাহাকাৰ। তিনিদিনৰ পাছত কইনাক থৈ আহিলগৈ ঘৰত। ঘটকৰ বিৰুদ্ধে দাখিল কৰিছে এজাহাৰ, অনুতাপ এওঁৰ। সেইজন ঘটকক কিয় বিশ্বাস কৰিলোঁ, মই কি তিনিদিনৰ কাৰণে মই বিয়া পাতিলোঁ। খং উঠিছে এওঁৰ, ফাৰিকুলে কিয় মোৰ সপোন কাঢ়ি নিলে, বগা ছোৱালী দেখুৱাই কোলা ছোৱালী কিয় মোৰ লগত দিলে, ইমান আনন্দ উল্লাহেৰে মই কইনা আনিলোঁ, মই কি তিনিদিনৰ কাৰণে মই বিয়া পাতিলোঁ। থানাতে এওঁ শোকত ভাঙি পৰিছে, বুজাই বঢ়াইহে ককায়েকে ঘৰলৈ নিলে। এনেকৈ কিয় কৰিলে যে এজনী ছোৱালী দেখুৱাই আৰু এজনী ছোৱালী মোৰ লগত কিয় দিলে, বগা ছোৱালী দেখুৱাই কোলা ছোৱালী কিয় মোৰ লগত দিলে। কেনেকুৱা ঘটনা! ব্যুৰো ৰিপৰ্ট, খাটাং খবৰ।